Hello, dear students. I am your teacher Dolly Das. I welcome you all to my Ekaksha classes. Student, today we are going to read your chapter number 1, that is The Prince of Panidihing. Prince of Panidihing মানে পানিদিহিঙৰ ৰাজকুমাৰ। আমি এই পাঠটি পানিদিহিঙৰ ৰাজকুমাৰৰ বিষয়ে পঢ়িম। ছাত্ৰ-ছাত্ৰীসকল আমি পাঠটিলৈ আগবাঢ়ো আহাচোন। ছাত্ৰ-ছাত্ৰীসকল পাঠটি আৰম্ভ হোৱাৰ আগতে আমাক ইয়াত কিছু থুলমূল আভাস দিয়া হৈছে। আমি এই কথাখিনি পঢ়ি লওঁ, তাৰ পিছত আমি ষ্টৰীটোৰ মাজলৈ সোমাই যাম। ঠিক আছে? You all know what happens when it rains heavily during the monsoon season and floods come. মৌচুমী ঋতুত কি হয়? যেতিয়া মৌচুমী ঋতু হয় তেতিয়া কি হয়? প্ৰবল বৃষ্টিপাত হয়, বহুত বৰষুণ হয়। আৰু বহুত বৰষুণৰ ফলত কি হয়? ফ্লাডছ হয়। ফ্লাডছ মানে বানপানী হয়। আৰু আমি অসমৰ মানুহসকল কিন্তু ফ্লাডৰ সৈতে খুব ভালদৰে পৰিচিত হয়নে? কাৰণ প্ৰতি বছৰে অসমত কি হয়? বানপানী হয়। In groups, note down 5 problems brought by floods and 5 things we should do to save ourselves. কৈছে যে তোমালোকে দল বনাই লোৱা, তোমালোকৰ ফ্ৰেণ্ডৰ সৈতে দল বনাই লোৱা আৰু তোমালোকে কি আলোচনা কৰা? বানপানীৰ ফলত আমাৰ কি 5টা অসুবিধা হ'ব পাৰে আৰু বানপানীৰ পৰা বাচিবলৈ, ৰক্ষা পাবলৈ আমি কি 5টা উপায় অৱলম্বন কৰিব পাৰোঁ? আমি নিজক বচাবলৈ কি 5টা উপায় অৱলম্বন কৰিব পাৰোঁ? তোমালোকে লিখা। Then share your point with the rest of the class. তাৰপিছত তোমালোকে যে নোট ডাউন কৰিলা, লিখিলা, সেই পইণ্ট কেইটা নিজৰ ক্লাছৰ আন ছাত্ৰ-ছাত্ৰীৰ সৈতে শ্বেয়াৰ কৰা, ভগাই লোৱা, মানে কি আলোচনা কৰা। Here is a story of a flood in a rural area called Chitolia and how people responded to it. কৈছে যে ইয়াত rural area, Chitolia নামৰ rural area, গাঁৱলীয়া এৰিয়া এটাৰ মানে গাঁও এখনৰ কি দিয়া হৈছে? ষ্টৰী এটা দিয়া হৈছে আৰু কেনেকৈ ইয়াৰ মানুহে এই বানপানীৰ সৈতে যুঁজিলে তাৰ বিষয়ে আমাক ষ্টৰীটোত কোৱা হৈছে। After you finish reading, compare your answers with the story. আৰু ষ্টৰীটো পঢ়া হোৱাৰ পিছত তোমালোকে নিজৰ উত্তৰসমূহ কি ষ্টৰীটোৰ সৈতে কম্পেয়াৰ কৰি চাবা, তুলনা কৰি চাবা। How many things were similar? কিমানটা বস্তু, কিমানটা পইণ্ট মিলিছে? It rained heavily all week. বহু সপ্তাহ ধৰি কি হৈ আছে? প্ৰবল বৃষ্টিপাত হৈ আছে। The swelling water of the Brahmaputra continued rising. ব্ৰহ্মপুত্ৰৰ swelling মানে হৈছে কি? উফন্দি উঠা। ব্ৰহ্মপুত্ৰৰ উফন্দি উঠা পানী দিনে দিনে rising মানে দিনে দিনে কি হৈ আছে? বাঢ়ি গৈ আছে। Panic gripped Chitolia and its neighboring villages. Panic-এ কি কৰিছে? Panic মানে কি? ত্ৰাস, সন্ত্ৰাস। সন্ত্ৰাসে কি কৰিছে? ত্ৰাসে কি কৰিছে? Gripped. Gripped মানে হ'ল বান্ধি দিয়া, বান্ধ খাই যোৱা। চিতলিয়া আৰু ইয়াৰ ওচৰ চুবুৰীয়া গাঁৱৰ মানুহসকল কি হৈছে? এক সন্ত্ৰাসত বান্ধ খাই পৰিছে। তেওঁলোকৰ মনত এক সন্ত্ৰাস, ত্ৰাসৰ সৃষ্টি হৈছে। Khoghen's own village, Borgao, was not far from there. আৰু খগেনৰ নিজৰ গাঁও বৰগাঁও চিতলিয়াৰ পৰা কিন্তু বেছি দূৰ নহয়। That morning, a loud roar alerted the riverside villagers. সেইদিনাখন ৰাতিপুৱা a loud roar মানে এটা ডাঙৰ শব্দই কি কৰি দিলে? alert মানে সতৰ্ক কৰি দিয়া। গাঁওবাসীক কি কৰি দিলে? সতৰ্ক কৰি দিলে। They realized that the worst had happened. The embankment at Chitolia village was breached. আৰু তেওঁলোকে অনুভৱ কৰিলে যে যিটো বেয়া হ'বলগীয়া আছিল, worst মানে আটাইতকৈ যি বেয়া হ'ব বুলি তেওঁলোকে ভাবি আছিলে, সেই বেয়াটো হৈ গৈছে
আৰু কি হৈছে the embankment মানে হল পথাউৰি the embankment at Chitolia village was breached মানে হল ফাটি যোৱা বা ছিগি যোৱা চিতলীয়া ভিলেজৰ চিতলীয়া গাঁৱৰ মথাউৰি কি হৈছে ছিগি গৈছে বা ফাটি গৈছে Horrified, they braced themselves for what was to come. Horrified, ভয়ানক এতিয়া তেওঁলোকে কি কৰিছে নিজক সাজু কৰি লৈছে ব্ৰেষ্ট মানে হল সাজু কৰি লোৱা সাজু হোৱা তেওঁলোক নিজে প্ৰস্তুত হৈছে যেটো হবলৈ গৈ আছে যেটো পৰিস্থিতিৰ সন্মুখীন তেওঁলোক হবলৈ গৈ আছে তাৰ বাবে তেওঁলোকে কি নিজক সাজু কৰি লৈছে In moments, huge waves of water broke into the villages. আৰু মুহূৰ্ততে কি হৈ পৰিছে মুহূৰ্ততে huge waves of পুৰা প্ৰবল ঢৌ পানীৰ প্ৰবল ডাঙৰ ডাঙৰ ঢৌ কি হৈছে ঢৌৱে গাঁৱত খুন্দা মাৰিছে The water rolled over some of the housetops. আৰু কি হৈছে পানী কিছুমান ঘৰৰ মুধা পাইছে গৈ The air quickly filled with the cries and wails of the village folk huddled on rooftops of the sanghars. কৈছে যে বানপানীৰ ফলত গাঁৱৰ মানুহসকল ক'ত গোট খাইছে চাংঘৰত যিসকল মানুহৰ চাংঘৰ আছে সেই সকলৰ চাংঘৰত গোট খোৱা মানুহসকলৰ কি হৈছে চিঞৰ ক্ৰাইজ মানে চিঞৰ বিলাপ ৱেলছ মানে হল বিলাপ চিঞৰ কান্দুন আৰু বিলাপেৰে সেই পৰিবেশটো কি হৈছে ভৰি পৰিছে সেই পৰিবেশটো পুৰা কান্দুন আৰু বিলাপেৰে ভৰি পৰিছে The mad bellowing of the livestock being swept away. Mad bellowing, কাতৰ চিঞৰ livestock মানে হৈছে জীৱ-জন্তু সকলৰ কাতৰ চিঞৰ কি হৈছে বৰষুণৰ বানপানীৰ পানীয়ে উটুৱাই নিছে ছাত্ৰ-ছাত্ৰী সকল huddled মানে হৈছে গোট খোৱা চাংঘৰৰ ওপৰত যে গোট খাইছিলে huddled আৰু bellowing মানে হল চিঞৰ ঠিক আছে ছাত্ৰ-ছাত্ৰী সকল এই পিকচাৰখন তোমালকে ছবিটি তোমালকে দেখিছানে ইয়াতে চোৱা বানপানীত জীৱ-জন্তু সমূহৰ এক কাতৰ অৱস্থা দেখিবলৈ পাইছানে বেয়া লগা অৱস্থা তেনেকৈও চিতলীয়া ভিলেজৰ কি হৈছিলে তাৰে জীৱ-জন্তুবোৰৰ যি কাতৰ চিঞৰ সেই চিঞৰ কি বানপানীৰ পানীয়ে উটুৱাই লৈ গৈছিল Khoghen, a young man of 17, quickly grasped the seriousness of the situation and swung into action. Khoghen, এগৰাকী 17 বছৰীয়া ডেকা লৰাই এই পৰিস্থিতিটোৰ গম্ভীৰতা সোনকালে বুজি ললে ধৰিব পাৰিলে গ্ৰাস্প মানে হল ধৰিব পৰা এই পৰিস্থিতিৰ গম্ভীৰতা সোনকালে ধৰিব পাৰিলে and swung into action মানে কামত লাগি যোৱা কামত লাগি গল The village folk and even his classmates at Nitai Pukhuri College called him the Prince of Panidihing. Village folk গাঁওবাসী আৰু তাৰ নিতাই পুখুৰী কলেজৰ তাৰ সহপাঠী সকলেও তাক কি বুলি মাতে জানানে the Prince of Panidihing মানে পানীদিহিঙৰ ৰাজকুমাৰ He is a brave fellow. They often said he is a brave fellow. He বৰ কি সাহসী লৰা সাহসী মানুহ তেওঁলোকে সদায়ে কয় Roman, hurry up. Khoghen shouted to his friend. Roman, hurry up. Khogene নিজৰ এগৰাকী বন্ধুক চিঞৰি shouted মানে চিঞৰি কলে There is no time to lose. Get hold of the others. আমাৰ হাতত কি সময় নাই সময় হেৰুৱাবলৈ সময় নাই বাকিবোৰকো লগত লোৱা Where are Dambaru, Dhon and Abbas? Dambaru, Dhon আৰু Abbas ক'ত? Roman ran towards him. Roman খগেনৰ ফালে দৌৰি দৌৰি আহিল You know তুমি জানানে ৰমেনে দৌৰি দৌৰি আহি কি ক'বলৈ আৰম্ভ কৰিলে You know তুমি জানানে Cutting him short, Khoghen said,
কাটিং হিম short মানে ৰমেনক ক'বলৈ নিদি খগেনে ক'লে we need a few wraps of banana trunks কৈছে যে আমাক কিহৰ প্ৰয়োজন হ'ব কিছুমান কলৰ ভুৰৰ নাও wraps মানে হ'ল নাও কলৰ ভুৰৰ নাওৰ প্ৰয়োজন হ'ব এয়া চোৱা ট্ৰাংকস মানে হৈছে সাধাৰণতে গছৰ ডাল কিন্তু ইয়াতে যিহেতু কি কোৱা হৈছে কলগছৰ কথা কোৱা হৈছে গতিকে কি হ'ব কলগছৰ ভুৰ I will bring along my father's boat আৰু মই কি আনিম লগতে মোৰ দেউতাৰ নাওখন boatখনো মই লৈ আহিম We must rush to Chitolia আমি সোনকালে কলৈ যাব লাগিব চিতলিয়ালৈ যাব লাগিব In no time, 5 rafts were ready, each one steered with long poles by 2 boys. আৰু খুব কম সময়ৰ ভিতৰতে কি হৈ গ'ল 5খন কলৰ ভুৰৰ নাও ৰেডি হৈ গ'ল আৰু প্ৰতিখন নাওতে কি হ'ল প্ৰতিখন ৰাফ্টছতে দুজনকৈ ল'ৰা কোনে চলালে steered মানে ড্ৰাইভ কৰা বা চলাই নিয়া প্ৰতিখন কলৰ ভুৰৰ নাৱত দুগৰাকীকৈ ল'ৰা থাকিল চলাবলৈ ড্ৰাইভ কৰিবলৈ দুগৰাকীকৈ ল'ৰাই ড্ৰাইভ কৰি নিলে আৰু কিহেৰে নিলে উইথ লং পোলছ দীঘল বা তেনেকুৱা জাতীয় বস্তুৰে কি কৰিলে লাঠি জাতীয় বস্তুৰে কলৰ ভুৰৰ নাওকেইখন দুগৰাকীকৈ ল'ৰাই চলাই লৈ গ'ল The fleet of rafts with Khoggen's boat in the lead now raced towards Chitolia. The fleet of rafts মানে ভুৰবোৰ মানে ভুৰৰ নাওবোৰ The fleet of rafts with Khoggen's boat in the lead খগেনৰ নাওখনে কি আগে গৈ থাকিল এওঁলোকক লিড কৰি গৈ থাকিল আৰু পিছে fleet of rafts মানে কলৰ ভুৰৰ নাওবোৰ কলৈ গতি কৰিলে চিতলিয়ালৈ গতি কৰিলে The marooned had to be rescued in no time The marooned মানে হ'ল অসহায় লোকসকলক কি কৰিব লাগিব সোনকালে ৰেস্কিউ কৰিব লাগিব ৰেস্কিউ মানে হ'ল উদ্ধাৰ কৰা সোনকালে উদ্ধাৰ কৰিব লাগিব By the time the people of Chitolia had been evacuated to the high grounds of the school building আৰু সময়ৰ লগে লগে এনেকৈয়ে তেওঁলোকে কি কৰিলে চিতলিয়াৰ মানুহবোৰক কলৈ ইভাকুৱেটেড মানে খালী কৰা হ'ল কলৈ খালী কৰি নিয়া হ'ল স্কুল বিল্ডিঙৰ ওপৰ মহলালৈ চিতলিয়াৰ মানুহবোৰক খালী কৰি নিয়া হ'ল Khoggen and his friends were exhausted মানে হ'ল ক্লান্ত ভাগৰুৱা হোৱা এইবোৰ কৰি খগেন আৰু তাৰ বন্ধুসকল কি হৈ গ'ল ক্লান্ত হৈ গ'ল ভাগৰ অনুভৱ কৰিলে But there remained the work of making arrangements of flood, food and water for the men, women and children sheltered in the school building. কিন্তু এতিয়াও তেওঁলোকৰ কি কাম আছে এতিয়াও তেওঁলোকে sheltered মানে হ'ল আশ্ৰয় দিয়া সেই যে স্কুল বিল্ডিঙত চিতলিয়াৰ মানুহখিনি আশ্ৰয় দিলে men, women and children তেওঁলোকৰ কাৰণে খোৱা পানী আৰু খাদ্যৰ ব্যৱস্থা কৰিব লাগিব The civil authorities at Dimo also had to be informed immediately. আৰু ডিমো প্ৰশাসনকো অতি সোনকালেই এই বিষয়ে অৱগত কৰাব লাগিব। Hey, Khoggen, Norenkai shouted from across the stretch of floodwater. Hey, Khoggen, নৰেনকায়ে বানপানীৰ পানীৰ মাজৰ পৰা নৰেনকায়ে বানপানীৰ পানীৰ মাজৰ পৰা খগেনক চিঞৰি মাতিলে হেই খগেন Dr. Hati Borua and his wife are stranded in their hospital quarters at Kotiori.
কটিয়ৰী নামৰ ঠাইত ডক্টৰ হাতী বৰুৱা আৰু তেওঁৰ ঘৈণীয়েক কি হৈ আছে তেওঁলোকৰ নিজৰ হস্পিটালত ঔষধালয়ত আবদ্ধ হৈ আছে do something will you কিবা কৰা কৰিবানে তুমি কিবা কৰিবানে তুমি Okay, Norenkai, shouted Khoghen. Khogene ki kole hobo Norenkai? Shouted Khoghen. Khogene siori kole hobo Norenkai. Dumbaru, hop into the boat. Dumbaru, hop into the boat. Hop into mane jopiai humwa. Dumbaru, nao khonole uthi oha, humai oha. We have got a job. He called out to one of his friend. এনেদৰে তাৰ এজন বন্ধুক মাতি কি কলে ডম্বৰু নাওলৈ সোমাই আহা We have got a job. আমি কি কাম এটা পাইছো Then he steered the boat towards the dispensary. Dispensary মানে হল ঔষধালয় বা চিকিৎসালয় তাৰ পিছত হি কি কৰিলে নাওখন কলৈ যাত্ৰা কৰিলে নাওখন কলৈ চলাই নিলে ঔষধালয়লৈ চলাই নিলে He had a knack for solving all kinds of problem knack মানে হল অৰ্হতা তাৰ কি আছিলে সকলো ধৰণৰ সমস্যা সমাধান কৰিব পৰা অৰ্হতা আছিলে Half an hour later, the boat reached the doctor's house. আৰু আধা ঘণ্টা পিছত নাওখন কলৈ গৈ পালে ডক্টৰৰ ঘৰ গৈ পালে It narrowly missed crashing into the railing of the veranda of the doctor's house. আৰু গৈ পাওঁতে ডক্টৰৰ ঘৰৰ বাৰান্দাৰ ৰেইলিঙত নাওখনে কেনেবাকৈ খুন্দা নলগোৱাকৈহে থাকিল The doctor and Monibaideu heaved a sigh of great relief. Heaved a sigh mane, heaved mane humonia korha. Humonia karhile, heaved a sigh mane, Dr. Hati Borua, aru Monibaideu naokhon dekha pai, eulukok dekha pai, ki sostir nissah karhile. Mane uff, roikha porilu, kunuba ahil. Enekua eta teulukor ki hol, onubhav hol. Step into the boat, Sar and Baideu. নাওখনলৈ উঠি আহক হুমাই আহক ছাৰ আৰু বাইদেউ Khoghen stretched out his hand towards বাইদেউ এনেকৈ বাইদেউৰ ফালে হাতখন দি পেলাই খগেনে কলে ছাৰ আৰু বাইদেউ নাওখনলৈ উঠি আহক বা হুমাই আহক The doctor was helped into the boat আৰু ডক্টৰক কি কৰিলে ডক্টৰকো এনেকৈ ধৰি নাওলৈ উঠাই অনা হল নাওখনলৈ হুমাই অনা হল Monibaideu was greatly scared to step into the boat rocking in the water আৰু পানীৰ মাজত লৰচৰ কৰি থকা boatখনলৈ নাওখনলৈ হুমাই আহিবলৈ Monibaideuৰ কিন্তু যথেষ্ট ভয় লাগিছিল Somehow she was also helped into the boat আৰু কেনেবাকৈ তেও নাওখনত কি উঠিলে Two of the doctor's men also got into the boat. আৰু ডক্টৰৰ লগত থকা দুগৰাকী মানুহো নাওখনত আহিল. We have to go upstream for some time. Upstream মানে হল হুতৰ বিপৰীতে. কৈছে যে Khoghen told the doctor. Khogene ডক্টৰ গৰাকীক ক'লে যে আমি এতিয়া কিছু সময় upstream যাব লাগিব. Upstream মানে হৈছে হুতৰ বিপৰীতে. The boat was now quite heavy with 6 persons and the doctor's bag. এতিয়া নাওখন খুবেই heavy গধুৰ হৈ গৈছে 6 গৰাকী মানুহ আৰু ডক্টৰৰ বেগৰ হৈতে এতিয়া নাওখন খুবেই heavy হৈ গৈছে. But it moved on steadily. Steadily মানে হল অবিৰতভাৱে. কিন্তু এতিয়া নাওখন অবিৰতভাৱে গৈ আছে. Are you still scared, Baideu? Domboru asked the doctor's wife playfully. Domborue ফেমেলিয়া হুৰেৰে
মণি বাইদেউক ডক্টৰৰ ঘৈণীয়েকক সুধিলে, "Are you still scared, বাইদেউ? আপুনি এতিয়াও ভয় খাই আছে নেকি বাইদেউ?" She smiled. তেওঁ smiled, হাঁহিলে. "No, not when you two are around," she said. তেওঁ ক'লে, নাই, তোমালোক দুগৰাকী মোৰ আশে-পাশে থাকোঁতে মোৰ কোনো ভয় নাই। The boat took a U-turn now. আৰু এতিয়া কিছু সময় সোঁতৰ বিপৰীতে আপষ্ট্ৰীমত গৈ এতিয়া boatখনে কি কৰিলে? U-turn ল'লে। It began to move swiftly with the current. আৰু এতিয়া কি কৰিলে নাওখন? ধুনীয়াকৈ swiftly গৈ থাকিল, সোঁতৰ লগে লগে নাওখনো গৈ থাকিল। Khoghen and Dambaru altered the course of the boat to negotiate a sharp fall. Khoghen আৰু Dambaruৱে কি course of the boat মানে হৈছে নাও মাৰ্গ বা নাওৰ গতি। নাও মাৰ্গ হলালে, কিহৰ কাৰণে হলালে? To negotiate a sharp fall. Negotiate মানে বাধা দিয়া, নাওখন জোৰে পৰি যোৱাৰ পৰা বাধা দিবলৈ খগেন আৰু ডম্বৰুৱে নাওৰ গতি হলালে। But the next moment, a strong undercurrent almost pulled at the boat like a magnet. কিন্তু পিছ মুহূৰ্ততে এটা strong undercurrent মানে strong শক্তিশালী undercurrent মানে হ'ল পানীৰ তলৰ পৰা অহা ঢৌৱে মেগনেটৰ দৰে নাওখন কি কৰিলে? টানি ধৰিলে। Caught up in a whirlpool. সেই পানীৰ তলৰ পৰা অহা কাৰেণ্ট সোঁতত কি হ'ল? ঘূৰ্ণি হৈ গ'ল আৰু সেই ঘূৰ্ণিত পৰি পেলাই the boat capsized, throwing everyone on board into the flood waters. আৰু কি হ'ল? The boat capsized. নাওখন কি হ'ল? উলটি পৰিল আৰু নাওখন উলটি পৰাৰ লগে লগে কি হ'ল? নাওত থকা সকলো মানুহ কি হ'ল? বানপানীৰ পানীত পৰি গ'ল। Once again, Khoghen was quick to respond. আৰু খগেনৰ সন্মুখত আকৌ এবাৰ এনেকুৱা এটা পৰিস্থিতি আহি পৰিল যে খগেনে সোনকালে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব লাগে, কিবা এটা কৰিব লাগে। In the semi-darkness of the evening, Khoghen spotted Moni Baideu's head popping in and out of the water as she was carried along by the current. In the semi-darkness of the situation, মানে পৰিস্থিতিটোৰ অন্ধকাৰাচ্ছন্ন অৱস্থাত, মুহূৰ্তত, অন্ধকাৰ লেখীয়া মুহূৰ্তটোত খগেনে কি দেখিলে? মণি বাইদেউৰ মূৰটো পানীৰ মাজত এবাৰ কি হৈছে? পপিং ইন, পপিং আউট। এবাৰ মূৰটো পানীৰ ভিতৰলৈ সোমাই গৈছে, এবাৰ মূৰটো পানীৰ বাহিৰলৈ ওলাই আহিছে। ঢৌৱে কি কৰিছে? মণি বাইদেউক নিজৰ লগত লৈ যাব বিচাৰিছে, লৈ যাব ধৰিছে আৰু মণি বাইদেউ ককবকা এবাৰ কি হৈছে? মণি বাইদেউৰ মূৰটো পপিং ইন মানে পানীৰ ভিতৰত সোমাই গৈছে এণ্ড পপিং আউট, পানীৰ ওপৰত উঠিছে। আৰু কোনে দেখিছে? খগেনে দেখিছে। An expert swimmer, Khoghen dashed towards her like an otter. An expert swimmer, এগৰাকী expert, উন্নত মানৰ এগৰাকী উত্তম সাঁতোৰবিদ, খগেনে কি কৰিছে? Dashed towards মণি বাইদেউ। মণি বাইদেউৰ ফালে কেনেকৈ গৈছে? Like an otter. Otter মানে উড নামৰ এবিধ জন্তুও বৰ ধুনীয়াকৈ কি কৰিব পাৰে? বেগাই সাঁতুৰিব পাৰে। আৰু উডৰ দৰে খগেনেও কি কৰিছে? মণি বাইদেউৰ ফালে দ্ৰুত গতিত সাঁতুৰি গৈছে। He caught her by the arm and helped her to keep afloat until they reached a mound above the flood water. আৰু কি কৰিছে? He caught her by the arm. কি কৰিছে? খগেনে মণি বাইদেউক কি বাহুত ধৰি লৈছে and helped her to keep afloat. আৰু যেতিয়ালৈ মাউণ্ড মানে হ'ল টিলা বা ওখ
ঠাই যেতিয়ালৈ বানপানীৰ মাজৰ কোনো ওখ ঠাই নাপায় তেতিয়ালৈ খগেনে মণি বাইদেউৰ বাহুত ধৰি তেওঁক কি কৰিছে উপঙি থকাত বা পানীত সাঁতুৰি থকাত সহায় কৰিছে আৰু ওখ ঠাই পোৱাৰ পিছত তেওঁক তালৈ লৈ গৈছে The doctor was also rescued and carried to the mound. আৰু ডক্টৰ গৰাকীকো পানীৰ মাজৰ পৰা উদ্ধাৰ কৰা হৈছে আৰু ওখ টিলালৈ লৈ গোৱা হৈছে Dumbaru and the two other men somehow managed to catch hold of the capsized boat that had almost been swept away. উলটি যোৱা নাওখন সেই যে উলটি যোৱা নাওখন পানীৰ ঢৌৱে প্ৰায় লৈয়ে গৈছিল তেতিয়াই কি কৰিলে ডম্বৰু আৰু দুগৰাকী মানুহে কেনেবাকৈ উলটি যোৱা নাওখন ধৰিবলৈ সক্ষম হ'ল কেপচাইজড মানে হ'ল উলটি যোৱা They also managed to bail out the water with the tubs tied to the boat. আৰু তেওঁলোকে কি কৰিলে নাওখনৰ পৰা নাওখনত জমা হোৱা পানীও নাওখনত বান্ধি থোৱা মগ জাতীয় বস্তু এটাৰে নাওৰ পৰা পানীখিনি উলিয়াবলৈ কি হ'ল বেইল আউট মানে বাহিৰ কৰা নাওৰ পানীখিনিও বাহিৰ কৰিবলৈ সক্ষম হ'ল The boys picked up the doctor and his wife and flung them into the boat. আৰু ল'ৰাবোৰে কি কৰিলে picked up the doctor and his wife. ডক্টৰ গৰাকী আৰু তেওঁৰ ঘৈণীয়েকক লৈ ল'লে আৰু কি কৰিলে flung them into the boat. Flung into মানে হ'ল উঠাই দিয়া নাওখনত উঠাই দিলে ডক্টৰ আৰু ঘৈণীয়েকক লগত লৈ পেলাই কি কৰিলে নাওখনত উঠাই দিলে The crisis was over আৰু এনেদৰে সংকটৰ সময়খিনি কি হৈ গ'ল over পাৰ হৈ গ'ল Khoghen, you have saved our lives, given us a new life. Khoghen, তুমি আমাৰ জীৱন বচাইছা তুমি আমাক এক নতুন জীৱন দান দিছা We shall never be able to repay what you did today, exclaimed the doctor. ডক্টৰে বৰ আবেগেৰে ক'লে খগেন তুমি আমাক নতুন জীৱন দান দিছা তুমি যি কৰিছা সেইটো আমি তোমাক কেতিয়াও ঘূৰাই দিব নোৱাৰো Petting Khoghen's back আৰু এই কথাখিনি কওঁতে ডক্টৰে কি খগেনৰ বেক খগেনৰ পিঠিত এনেকৈ থপৰিয়াই ক'লে Moni Baideu touched his arm gently and said, Thanks, Khoghen. আৰু মণি বাইদেৱে কি কৰিলে খগেনৰ দুবাহু বৰ মৰমেৰে ধৰিলে নম্ৰতাৰে ধৰিলে আৰু ক'লে Thanks, Khoghen. Sir, Khoghen said emotionally. খগেনে আবেগিক হৈ ক'লে Sir, মহাশয়. You remember my mom and I had visited you in hospital 3 or 4 times when she had a serious ailment. Ailment মানে হৈছে অসুস্থতা খগেনে কৈছে আপোনাৰ মনত আছেনে যেতিয়া মোৰ মাৰ বৰ গভীৰ ৰোগ হৈ আছিলে মা গভীৰভাৱে অসুস্থ আছিলে তেতিয়া মই আৰু মোৰ মায়ে আপোনাক 3-4 বাৰ ভিজিট কৰিবলৈ গৈছিলো Oh yes, I remember her. Oh yes, মোৰ মনত আছে মোৰ তোক মনত আছে How's she now? How is she now? তেওঁ এতিয়া কেনেকুৱা আছেনো She is fine by the grace of God and your help. কৈছে যে তেওঁ এতিয়া সম্পূৰ্ণ সুস্থ আপোনাৰ সহায় আৰু by the grace of God মানে ভগৱানৰ আশীৰ্বাদত আপোনাৰ সহায় আৰু ভগৱানৰ আশীৰ্বাদত তেওঁ বৰ্তমান সম্পূৰ্ণ সুস্থ আছে That's wonderful. What do the people of the village call you? বৰ ভাল কথা আৰু এই গাঁৱৰ মানুহবোৰে তোমাক কি বুলি জানো মাতে Some prince কিবা ৰাজকুমাৰ নহয়নে The prince of Panidihing reminded Domboru এইখিনি কথা ডক্টৰে কৈ থাকোতেই ডম্বৰুৱে কি কৰিলে
মনত পেলাই দিলে কি বুলি মাতে খগেনক the prince of Panidihing Panidihingৰ ৰাজকুমাৰ You are a real prince The doctor patted Khogен's back once again with a smile এইবাৰ ডক্টৰে খগেনৰ পিঠিত আকৌ কি কৰিলে এটি সুন্দৰ হাঁহি উঠত লৈ পেলাই খগেনৰ পিঠিত হপৰিয়াই ক'লে তুমি প্ৰকৃত এগৰাকী প্ৰকৃত ৰাজকুমাৰ খগেন The bright moon lit up the muddy flood water like gleaming silver আৰু জোনাক নিশাৰ সেই জোনটিয়ে কি muddy flood water মানে বুকাৰে পৰিপূৰ্ণ বানপানীৰ পানী গ্লিমিং সিলভাৰ মানে জিলিকি থকা ৰূপৰ দৰে উজ্বলাই তুলিছে জিলিকাই তুলিছে The boat bent its way towards the school building gracefully আৰু ইয়াৰ লগে লগে নাওখনে কি bent মানে গতি কৰা নাওখন কলৈ গতি কৰিছে towards the school building নাওখনে gracefully ধুনিয়াকৈ স্কুল বিল্ডিংৰ ফালে গতি কৰিছে The doctor knew that he would be the only doctor in the newly set up relief camp আৰু ডক্টৰে গম পাইছে ইতিমধ্যে বুজিব পাৰিছে যে নতুনকৈ গঢ়ি উঠা ৰিলিফ কেম্পটোত সেই বানপানীৰ ৰিলিফ কেম্পটোত তেৱেই একমাত্ৰ ডক্টৰ But with Khoghen and the others around, there would not be many problems, thought the doctor. আৰু তেওঁ ভাবিছে যে কিন্তু খগেন আৰু আন মানুহসকলৰ হৈতে কি কামটো কৰাত একো অসুবিধা নহব ছাত্ৰ-ছাত্ৰীসকল there is a picture এই পিকচাৰটো চোৱা এই পিকচাৰটো চালে তোমালোকে ফ্লাড এফেক্টেড এৰিয়াৰ এটি থুলমূল আভাস পাবা এইখন দেখিছানে এইখন হৈছে কি বানানা ট্ৰাংকেৰে বনোৱা ৰাফ্ট হয়নে কলৰ ভুৰৰ নাও আৰু এয়া দেখিছানে ঘৰৰ মুধাত কি হৈছে পানী চুইছে গৈ এইটো হৈছে মাউণ্ট উখ ঠাই ঠিক আছে আৰু মানুহবোৰ কি কৰিছে দেখিছা এইয়া চাংঘৰত মানে ঘৰৰ মুধাত মানুহবোৰ কি হৈছে জমা হৈছে তেনেহলে ছাত্ৰ-ছাত্ৰীসকল আমি প্ৰিন্স অফ পানীদিহিং পাঠটো ভালদৰে পঢ়িলো ভালদৰে বুজিলো নহয়নে পাঠটোৰ পৰা তোমালোকে খগেনৰ গাঁও আৰু চিতলিয়াৰ বিষয়ে আৰু চিতলিয়াৰ বান পৰিস্থিতিৰ বিষয়ে জানিবলৈ পাৰিলা এতিয়া ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকৰ বাবে পাঠটোৰ ওপৰত আধাৰিত কেইটামান প্ৰশ্ন কোৱেশ্চন লৈ আহিছো এই কোৱেশ্চন কেইটাৰ আনসাৰ যদি তোমালোকে শুদ্ধকৈ দিব পাৰা তেনেহলে তোমালোকেও জানিবা যে তোমালোকে পাঠটো ভালদৰে বুজিবলৈ সক্ষম হৈছা এতিয়া ছাত্ৰ-ছাত্ৰীসকল তেনেহলে আমি মূল্যায়ন মানে এছেছমেন্টলৈ আগবাঢ়ো আহা এছেছমেন্টৰ বাবে তোমালোকলৈ মোৰ প্ৰথম কোৱেশ্চন হৈছে The name of Khogен's village is খগেনৰ ভিলেজখনৰ গাঁওখনৰ নাম কি আছিলে চিতলিয়া নে বৰগাঁও কি আছিলে Yes বৰগাঁও Our next question is Huge waves of water broke dash the villages কৈছে Huge waves of water broke সেই খালি ঠাইখিনিত কি হ'ব ইনটু হ'ব নে এট হ'ব এই সেন্টেন্সটো তোমালোকে পাঠটো পঢ়োতে পাইছা নহয় জানো এতিয়া ইয়াতে কি হ'ব কোৱাচোন Yes into Huge waves of water broke into the villages Our third question is We need few wraps of banana কি হ'ব এইখিনিত এই খালি ঠাইত কি হ'ব banana কি leaves নে trunks এই সেন্টেন্সটো কিন্তু তোমালোকে পাঠটোত পাইছা হয়নে কি হ'ব trunks মানে কলৰ ভুৰৰ প্ৰয়োজন আছিলে Who was an expert swimmer আমাৰ fourth and last questionত আমাক সুধিছে Who was an expert swimmer কোন আছিলে ভাল হাতুৰবিদ কোন আছিলে ডম্বৰু আছিলে নে খগেন Yes খগেন So dear students I wish you all have enjoyed my class and thank you for watching my video see you in my next class thank you again